Vamos ก็เราคนบาคีได้สกี้ขบรับนั่นก็ราคาคุยสูขอกรู้แร่ผ้าเราขอกรู้ผ้าเล็บผ้ากัดตุ๊กเก็บิสารุอารมณ์ผ้าเล็บสักมนุษย์เนี่ยตุ๊ปนัยอ่ะเซโอ้เฮร่ากี่ก็อีสาอาจิบิสกี้ขาลานี่กี่สาวโอ้โอ้สาวสาวสาวตุ๊ร์สาวนี่เฮดีตุ๊เอ๋บอร์ฟกอลาติกอลิสุमेरे खोपड़ी में कितना टेंशन है तेरे को मालूम क्या दवाई है रे साऊं साऊं की हो से बा पापा की हो से जा पापा मुख तो दिखाई दिया सुन राति बोले तुपुनी खती प्रोग्राम साबुले गसले हे बाहेते तुपुनाय আছে একো নাই তুপনা অলখমাই খুই লওয়াং ইফালে ভাইটি হতে ভাইটি ভন্টি মাছ মাই আছে আ বাবলু মাছ পাইছ হ্যাঁ উল্টা সাবেতা মাই দিছুন চাও এ উল্টা সাবেতা মাই দিছুন উল্টা সাবেতা মাই দিছুন তো ভিডিও কই ক্যামেরা কই আছো দেছুন উল্টা যাব মার দেছুন পাপা কত গোল কত গোল ইয়া নিদা ও কি বিচাই আছে পয়সা এটা পই গোল বিচাই আছো কেদি পই লেবা কি পয়সা এইটো পালো পালো মাটি তলে তলে পয়সা পই যায় নেকি এইটো কি ও এটো কি পয়সা এটো ময়ো না জানো দে কি পয়সা 10 পয়সা নে কি কয় বিচাৰি থৈ 10 পয়সা হবলা কেমবা জুগৰ 10 পয়সা মাটি তলত পই আছিলে আপোনালকে দেখিছেনে নাই এনেকুৱা পয়সা কমেন্ট কৰি জনাবচোন কি পয়সা চাওক চাওক ভালকে দেখাই দিয়াচোন কেমেৰাত ভালকে ধৰিব পা নাই অ অ অ 10 পয়সা নে 10 আনা কয়া না জানো কি 10 পয়সা কই নেকি এনেকুৱা এনেকুৱা সস্তা হলে 1 টকা হ'ব ন তিয়াসু লোৱাটো স্কুলৰ পৰা আহি পা একেবাৰে শান্তি দিয়া নাই আও আম খাবলৈ কালি বতা ধুমুহাত খৰা আম হেয়া আনি পেলাই থৈ দিছে হেয়াকে ৰাতিপুৱাই খাব বিচাৰিছে সি মই খাব নিদিলোঁ বোলো স্কুলৰ পৰা আহি পাই খাবা হেয়া এতিয়া কাটি দিওঁ নিমখ ভাল হেৰি জলকীয়া লৈ আনা গ খোৱা যদি আ ধন ধন কৈয়ে গ'ল এয়া আম কাটি আছো খাবা আম খাবা কিমান খাবা কিমান 10 বাৰ জলকীয়া কাৰাকে দিম খাব নোৱাৰাকে জলকীয়া দিম নে হে নালাগে সেই মই জলকীয়া দি খাম তোমাৰতো জলকীয়া দিম নে তোমাৰতো জলকীয়া দিওঁ নালাগে হ'ব দিয়া এফালে আম কাটা হৈ গ'ল এফালে খাই আছে ৰখিবই পৰা নাই একেবাৰে দেহা দেহা এফালে চা ভাল লাগিছে ভাল লাগিছে আৰু এফালে ভণ্টিও আহি পালে ভণ্টিও আমৰ ভাগ পালেহি ভাল লাগিছেনে নিমখ কমিছে নেকি নিমখ অকণ দিব লাগিব ধুনু বা খাইছা খোৱা এইফালে ময়ো খাওঁ আপোনালোকে লাইক কমেণ্ট কৰিব আমাক ছাবস্ক্রাইবো কৰিব মাজে মাজে ব্লগ ভিডিও পাই থাকিব আম খাই হৈ গ'ল ভিডিঅ'টো আজি ইমানতে সামৰি দিলোঁ মোৰ চেনেলটো নতুনকৈ খুলিছোঁ সেইটো কাৰণে ইমান দীঘলকৈ মই বনাব পৰা নাই মিলাব পৰা নাই তো আগলৈ চেষ্টা কৰি যাম দীঘলকৈ বনাবলৈ আৰু আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবচোন আপোনালোকে ভিডিঅ'টো চাই সেনেকৈ থৈ দিয়ে ছাবস্ক্ৰাইব কৰি নিদিয়ে কৈ দিবচোন কি হয় আৰু ছাবস্ক্ৰাইব কৰি দিওঁ তেনে কৈ দিব ধন্যবাদ